Dear students, আজি আমি কথা পাতিম about unit 4 যেটো হৈছে acidity, basicity and pKa. Acidity, acids or bases or concept I think তোমালোকে already জানা, but তথাপিও আমি অলপ হেতু বিষয়ে study কৰিম. So as you know, acids আৰু bases or তিনটা theory আছে বা তিনটা concept আছে. এটা আছে Arrhenius concept, এটা Bronsted-Lowry concept and আৰু এটা Lewis concept. এতিয়া Arrhenius concept কি হয় হেতু মানে solvent specifies. Solvent মানে কি হৈছে ইয়াতে water. Solvent is water, right? So যিবোৰ acid মানে যিবোৰ substances in water যদি proton দি, proton মানে কি হৈছে H+, হেবোৰ কোৱা হয় acids. So these are known as acids. ঠিক আছে, এইটো আৰু এইটো. So HA যদি আমি এটা acid বুলি ধৰো, but anyways any type of compound, আৰু হেতু যদি আমি waterত দিয়াৰ পিছত H+ মানে কি হয় proton, হয় না? So a proton যদি আমি পাও water দিয়াৰ পিছত, then that the original substance is known to be acid. So HCl to পানী দিয়াৰ পিছত কি হ'ব, এটো dissociate হৈ যাব আৰু এটো পাই যাম আমি H+ and Cl-. So যেহেতু H+ produce হৈছে in water, you need to remember that water লাগিব, aqueous solution. Aqueous মানে হৈছে aqueous এই শব্দটোৰ অৰ্থ হৈছে কি হয় water. because waterত যদি আমি HCl দিয়াৰ পিছত H+ form হয়, that means HCl is an acid. Similarly, যদি আমি এটা substance পানীত দিয়াৰ পিছত OH- ion, ঠিক আছে, হাইড্ৰক্সাইড আয়ন বুলি কোৱা হয় ইয়াক, OH- ion যদি দিয়ে তেতিয়া হলে হেতু কোৱা হয় বেস. সো এইটো আৰু এইটো হ'ব এটা বেস. এতিয়া এইটো হ'ব বেস. সোডিয়াম হাইড্ৰক্সাইড, NaOH মানে কি হৈছে সোডিয়াম হাইড্ৰক্সাইড. সোডিয়াম হাইড্ৰক্সাইড যেতিয়া পানীত দিয়া যাব তেতিয়া হলে এটো ডিসোসিয়েট হৈ যাব and we will get Na+ সোডিয়াম আয়ন আৰু OH-. যেহেতু OH- আয়ন প্ৰডিউস হৈছে, it is a base. So Arrhenius concept মানে হৈছে acids হল they produce H+, produce কৰে, ঠিক আছে, আৰু bases হৈছে OH- বা হাইড্ৰক্সাইড আয়ন প্ৰডিউস কৰে. এটো কোৱা হয় হাইড্ৰক্সাইড আয়ন দেই, হাইড্ৰক্সাইড আয়ন. আৰু এটোটো proton হয় H+ টো, so H+ বা হাইড্ৰক্সাইড আয়ন প্ৰডিউস কৰে. Okay, so this is Arrhenius concept. Next concept আছে Bronsted-Lowry concept. ইয়াত আকৌ কি হয়, ইয়াত কিন্তু H+ বা proton donation হয়. এই কনসেপ্টটো হৈছে it depends on proton donation. So proton donation বা proton acceptor. Anyway, so acids বোৰ কি কোৱা হয়, according to Bronsted-Lowry concept, acids are proton donors. এটো proton donors. আৰু bases হৈছে proton acceptors. ঠিক আছে, এটো এটো মনত ৰাখিবা. অলপ আগতে আমি যেটা কৈ আহিছিলো হেতু আসলে Arrhenius concept. তাতে কি হয় H+ produce হয় waterত আৰু base কি হয় OH- produce হয় waterত. এতিয়া যেতিয়া Bronsted-Lowry concept হ'ব, আমাৰ ইয়াত কোনো ধৰণৰ solvent নালাগে, ঠিক আছে, solvent নালাগে আমাক solvent নহলেও acids বোৰে breakdown হৈ পিনে H+ বা proton donate কৰিব আৰু base বোৰে proton accept কৰিব, ঠিক আছে. হেতু হৈছে Bronsted-Lowry concept. মানে ইয়াতে baseৰ ক্ষেত্ৰটো protonটোৱে হৈছে the determining factor, proton acceptor. So এটা ধৰা আমাৰ হাতত এটা acid আছে HA বুলি আমি ডিনোট কৰিছো, হেতু যেতিয়া dissociate হ'ব it will give proton H+, ঠিক আছে, আৰু হেতুকে কোৱা হয়, হেকাৰণে এটো কোৱা হ'ব acid. এতিয়া যেটো acid to breakdown হোৱাৰ পিছত acid টো যেতিয়া proton টো donate কৰাৰ পিছত proton টো donate কৰিলে না, ইয়াৰ পৰা proton এটা donate কৰিলে,
প্ৰোটনটো ডোনেট কৰাৰ পিছত যেটো আমি সাবস্টেন্স আমি পাও ঠিক আছে এই যেটো সাবস্টেন্স থাকি যায় হেতু কোৱা হয় কনজুগেট বেস বুলি কয় তাৰ মানে এসিডৰ পৰা আমি এটা বেস পালো মনত থাকিব তাৰ মানে এসিডে কি কৰে প্ৰোটন ডোনেট কৰে আৰু প্ৰোটন ডোনেট কৰাৰ পিছত যেটো সাবস্টেন্স থাকি যায় হেতু কোৱা হয় কনজুগেট বেস আৰু এই যে এসিডটো আসলে অৰিজিনাল এই যে এসিডটো আসলে অৰিজিনাল এই এসিডটো আৰু যে এই কনজুগেট বেস হে দুটাক এটা পেয়াৰ বুলি ধৰা হয় এটো কোৱা হয় কনজুগেট এসিড বেস পেয়াৰ so this concept is very important in organic chemistry conjugate acid base pair ঠিক আছে এতিয়া ইয়াৰে আমি এটা এক্সাম্পল লওঁ হেতু হৈছে HCl মানে হৈছে হাইড্ৰোক্লোৰিক এসিড so HCl টো যেতিয়া HCl কি কৰে এটা প্ৰোটন ডোনেট কৰে এটো প্ৰোটন ডোনেট কৰিব আৰু ইয়াৰে Cl - ক্লোৰাইড আয়নটো থাকি যাব এজ এ কনজুগেট বেস okay so this is about acid ঠিক আছে লিউইস অ্যাসিড এতিয়া লিউইস বেস বুৰে কি হ'ব লিউইস বেস বুৰে প্ৰোটন একসেপ্ট কৰিব আমি পাইছিলো সো অ্যামোনিয়াটো ধৰা হৈছে এটা বেস বুলি so it will accept a proton এই প্ৰোটনটো একসেপ্ট কৰিব আৰু এটা অ্যামোনিয়াম আয়ন ইয়াৰ নাম হৈছে অ্যামোনিয়াম আয়ন ঠিক আছে so ammonium ion দিয়ে NH4 with a positive charge আৰু এই যে বেস টোৱে প্ৰোটনটো একসেপ্ট কৰাৰ পিছত আমি যেটো সাবস্টেন্স পাও যেটো কম্পাউন্ড পাও যেটো মলিকিউল পাও হেতু কোৱা হয় কনজুগেট এসিড বেসৰ পৰা আমি পাও এটা কনজুগেট এসিড এটোকো কোৱা হয় কনজুগেট এসিড বেস পেয়াৰ ঠিক আছে সো এজ এ হোল আমি কি পালো এটা ব্ৰনষ্টেড-লৰি কনসেপ্টৰ পৰা আমি পালো যে acids are proton donor you simply need to remember that our bases are proton acceptor ঠিক আছে এতিয়া সোয়া কনজুগেট এসিড আৰু কনজুগেট বেস এই মাত্ৰ মই কৈ আহিছো জাস্ট ইয়াত আকৌ এবাৰ লিখি দিছো যদি এটা এসিড আৰু এটা বেস আচ্ছা এবাৰ কি হ'ব আমি আগৰবাৰ কি কৰিছিলো এসিডটো ডাইৰেক্টলি ব্ৰেকডাউন কৰি পিনে আমি তাৰ কনজুগেট বেসটো লিয়াইছিলো মানে যেটো এসিডটোৱে প্ৰোটনটো ডোনেট কৰাৰ পিছত যেটো সাবস্টেন্স থাকি যায় হেতু হৈছে কনজুগেট বেস আৰু ঠিক তেনেকে বেসে যেটো বেসে কি কৰে প্ৰোটন একসেপ্ট কৰাৰ পিছত যেটো সাবস্টেন্স পাও হেতু কোৱা হয় কনজুগেট এসিড ঠিক বেসৰ পৰা এসিড পাও এসিডৰ পৰা বেস পাও এতিয়া যদি ধৰা এসিডে বেসৰ লগত ৰিএক্ট কৰে এটো কৰেই এসিডে বেসৰ লগত ৰিএক্ট কৰেই তেতিয়া কি হ'ব এসিডটোৱে কি কৰে প্ৰোটন ডোনেট কৰিব ডোনেট কৰি পিনে যেটো সাবস্টেন্স থাকি যাব কি থাকিব ইয়াৰ পৰা যদি আমি এটা প্ৰোটন ডোনেট কৰো আমি পাম A- হয় না A- টো হৈছে এটো কনজুগেট বেস ধৰিব পাৰিছা এটো এসিড আৰু কনজুগেট বেস এতিয়া এই যে বেসটো আছিল এই বেসটোৱে কি কৰিব এই ইয়াৰে যেটো প্ৰোটন আছিল প্ৰোটনটো ইয়ালে ডোনেট কৰি দিব ঠিক আছে ডোনেট কৰাৰ পিছত বেসে কি কৰে প্ৰোটন একসেপ্ট কৰে সো এই এসিডটোৱে যেটো ডোনেট কৰিব হেতু বেসটোৱে একসেপ্ট কৰাৰ পিছত আমি যেটো সাবস্টেন্স পাও এই ৰাইট সাইডে দেখিবা তোমালোকে এইটো এটা পজিটিভ চাৰ্জ থাকিব কাৰণ প্ৰোটনটো লৈ লৈছে সো এইটো হৈছে এটা কনজুগেট এসিড ঠিক আছে এইটোৰ পৰা আমি এটা কনজুগেট এসিড বেস পেয়াৰ পালো বুজি পালা এসিডে বেস দিব ঠিক আছে এসিডে বেস দিব আৰু ইফালে বেসে কনজুগেট এসিড দিব কনজুগেট বুলি কয় কিন্তু হে যেটো আমি সাবস্টেন্স পাও আফটাৰ দা ব্ৰনষ্টেড-লৰি কনসেপ্টৰ মতে যেটো হয় হেতুৰ পিছত যেটো আমি পাও হেতু হে কনজুগেট বুলি কয় ঠিক আছে এতিয়া ধৰা ৰিয়েল এক্সাম্পল যদি আমি লওঁ HCl হৈছে এসিড we know HCl টো যেতিয়া প্ৰোটন কি কৰিব ই ডোনেট কৰি পিনে সৰি এটো হ'ব কনজুগেট বেস ঠিক আছে আৰু বেসটোৱে কি কৰিব এটা প্ৰোটন একসেপ্ট কৰি পিনে আমি পাম এটা কনজুগেট এসিড ক্লিয়াৰ ঠিক আছে সো এই দুটা কনসেপ্ট মানে কি হৈছে ব্ৰনষ্টেড-লৰি কনসেপ্টৰ পৰা আমি কনজুগেট এসিড আৰু কনজুগেট বেস এসিড বেসত কি হয়
protonor role to play hoy ঠিক আছে okay so the last it hobo number 3 third to theory of acids and bases that is Lewis acid base theory Lewis theory of acid and bases so yat ki hoy ইয়াতে ইলেক্ট্ৰন পেয়াৰ কথা হে আগৰবাৰ আমি কি হৈছিলে প্ৰথমটো আছিল প্ৰোটন আৰু হাইড্ৰক্সাইড আয়নৰ কথা সেকেন্ডটো আছিল অনলি প্ৰোটনস আৰু এই থাৰ্ড যেটো লিউইস থিওৰি ইয়াত কিন্তু অনলি ইলেক্ট্ৰনছৰ কথা হে সো ইয়াত কি হয় ইলেক্ট্ৰন পেয়াৰৰ কথা আহিব সো ইয়াত কি হয় এসিড বুৰে ইলেক্ট্ৰন পেয়াৰ একসেপ্টৰ বুলি কোৱা হয় এসিড বুৰক তাৰ মানে যিবোৰ সাবস্টেন্সত ইলেক্ট্ৰন লাগে tak হিহঁতৰ মানে ইলেক্ট্ৰন ডেফিসিট হৈ আছে সো they will need electrons from outside হেব্ৰ কোৱা হয় ইলেক্ট্ৰন পেয়াৰ একসেপ্টৰ আৰু যিবোৰ ধৰা অলৰেডি ইলেক্ট্ৰন বেছি আছে ৰিচ ইন ইলেক্ট্ৰনস those are known as electron pair donor ঠিক আছে ইলেক্ট্ৰন পেয়াৰ ডোনাৰ মানে হেব্ৰ হৈছে বেস সো acids bur hoise electron pair acceptor aru base hoise electron pair donor tar mane acids or electrons kom asile they will need electrons so they will accept electrons while bases that are electron besi asile they will donate electrons tumalokor jodi monot ase electrophile aru nucleophile porhaisilo agote so acids sir eta example hoise electrophile monot ase ne electrophile ki korisile second ইলেক্ট্ৰোফাইলে সদায় ইলেক্ট্ৰোফাইল সদায় নিজে ডেফিসিট হৈ থাকে তাকে ইলেক্ট্ৰনছ লাগে বাহিৰৰ পৰা পজিটিভলি চাৰ্জ মনত আছে E+ বুলি লিখিছিলো আৰু বেস আৰু নিউক্লিওফাইলছ বোৰ কি আছিল আমি এনেকে ডিনোট কৰিছিলো সো নিউক্লিওফাইলছ বোৰ আছিল ৰিচ ইন ইলেক্ট্ৰনছ হেতে সদায় ইলেক্ট্ৰনছ ডোনেট কৰে সো বেসৰ এটা এক্সাম্পল হৈছে নিউক্লিওফাইলছ আৰু এসিডৰ এটা এক্সাম্পল হৈছে ইলেক্ট্ৰোফাইল এনেকে আমি ক'ব পাৰো কাৰণ according to Lewis theory so আমি যদি এটা এক্সাম্পল লওঁ তলত দেখিবা is a H+ ion H+ to হৈছে আমি যাক proton বুলি কওঁ হি এটা এসিড হয় এসিড কি হয় কাৰণ it can accept electron কিয় accept electron accept কৰিব কাৰণ ইয়াত দেখিবা যে পজিটিভলি চাৰ্জ আছে that means positive charge mane kita electron deficit hoye ase electron lagibo so it is known as an acid while water ki ase lone pair of electrons ase oxygen or upar lone pair of electrons ase so they are bases and they can accept they can donate electrons thik ase aru ei donate korar pisot ki hobo donate koribo eniki electron donate koribo mane ki tada bond form koribo ei oxygen to আৰু এই প্ৰোটনটোৰ মাজত এটা বন্ড ফৰ্মেশন হ'ব আৰু এই বন্ড ফৰ্মেশন হৈ পিনে এই দুইটা মিলি পিনে এটা এজ আ হোল এটা নিউ কম্পাউণ্ড ফৰ্ম কৰিব এন্ড দ্যাট ইজ নন এজ হাইড্ৰোনিয়াম আয়ন H3O+ ওয়াটাৰ আৰু প্ৰোটন মিলি পিনে হাইড্ৰোনিয়াম আয়ন ফৰ্ম কৰিব আৰু হেতু হৈছে ফৰ্মুলা হৈছে H3O+ এনেকে যদি আমি ড্ৰ কৰো এনেকুৱা ঠিক আছে সো এটা পজিটিভ চাৰ্জ এনেকে দি দিব পাৰো so this is hydronium ion all right so this was base acid and this is base so jodi ami ako ammonia er kotha dhor ammonia swatia ammonia to hoise base kyo base hoy karon ammonia or nitrogen er upor ako eta positive charge positive charge noha lone pair of electron ase so lone pair of jitu tar jitu electron ase he electron donate koribo pare to any kind of acid that is present or AR acid to hoise proton il donate kori pine ki koba ako yate ta bond form koribo aru eta ammonium ion form koribo so this is how we can explain Lewis theory all right so jodi amak next lagibo pKa so pKa ba Ka so ite dhora ami eta acid loisu thik ase etu hoise Ha hoise eta acid or acid jana it will donate proton ঠিক আছে এটো এটা proton donate কৰিছে এফালে এটা conjugate এটো হৈছে conjugate base তিয়া এটো কি হৈছে ইয়াতে দেখিছা যে acid to dissociate হৈছে dissociate মানে কি হৈছে acid to ভাঙি পিনে break down হৈ পিনে
H plus আৰু A minus আয়নলৈ কনভাৰ্ট হৈ গৈছে ব্ৰেকডাউন হৈ গৈছে সো এই যে ডিসোসিয়েট হৈছে ইয়াৰ এটা ডিসোসিয়েশন কনস্ট্যান্ট থাকে তাক কোৱা হয় Ka ঠিক আছে এটো হৈছে ডিসোসিয়েশন কনস্ট্যান্ট সো Ka টো কি হৈছে এটা ডিসোসিয়েশন কনস্ট্যান্ট আৰু এটো হয়তো তোমালোকে আগতে পাইছা এটো ডিনোট কৰে in this way products concentration it is a concentration symbol হয় না square brackets concentration of the products divided by the concentration of the reactant to কি হৈছে Ha the acid এটা তোমালোকে জানা যে অ্যাসিড মানে হৈছে proton donors হয় না proton donors অ্যাসিড মানে হৈছে proton donors এতিয়া যদি এটা অ্যাসিডৰ protonৰ মাত্ৰাটো protonৰ এমাউন্টটো যদি বেছি হয় that means হে অ্যাসিডটো হৈছে strong acid বুলি কয় যেতিয়া এটা more amount of okay আচ্ছা মই লিখো এখিনি সো যেতিয়া এটা অ্যাসিডে বেছি এমাউন্টত proton ডোনেট কৰিব এইটো কোৱা হয় strong acid এতিয়া যদি আমাৰ এই যেটো ডিসোসিয়েশন কনস্ট্যান্টৰ যেটো এক্সপ্ৰেশন ইয়াত যদি H প্লাসৰ পৰিমাণটো বেছি হৈ যায় তাৰ মানে ভ্যালু অফ দা concentration of value of the concentration of H protons will be more তেতিয়া হলে কি হ'ব the Ka value will be more so তেতিয়া কি হ'ব তেতিয়া Ka is directly proportional to the concentration of acid ঠিক আছে তাৰ মানে Ka বেছি হলে acidic property বেছি হয় হয়নে Ka কেতিয়া বেছি হ'ব যেতিয়া এই নিউমাৰেটৰ থকা বস্তুখিনি ভ্যালুটো বাঢ়ি যাব ইয়া যদি প্ৰটনৰ ভ্যালুটো বাঢ়ি যায় তাৰ মানে কি হ'ব নিউমাৰেটৰটো বেছি হ'ব নিউমাৰেটৰ ডাঙৰ হলে অফ কোৰ্স এই Ka ভ্যালু উইল বি মোর এটো সবে জানা সো আমি গম পালো যে Ka বেছি মানে অ্যাসিডিক প্ৰপাৰ্টি উইল বি মোর এতিয়া আমাৰ নেক্সট টার্মটো আহিছে pKa এটা তোমালোকে জানা যে p হৈছে এটা ম্যাথমেটিক্যাল অপাৰেটৰ সো p ৰ অৰ্থটো কি হৈছে মাইনাস log of Ka এতিয়া যেহেতু মাইনাস ভ্যালুটো আহি গল আমি জানিছিলো যে Ka বেছি হলে অ্যাসিডিক প্ৰপাৰ্টি বেছি হয় এতিয়া যদি মাইনাস ভ্যালুটো এটা আমি জানো Ka বেছি হলে অ্যাসিড যদি মাইনাস আগত লগাই দিও তেতিয়া হলে কি হ'ব উল্টা হৈ যাব তাৰ মানে pKa যদি বেছি হয় তেতিয়া হলে অ্যাসিডিক প্ৰপাৰ্টি উইল বি অ্যাসিড প্ৰপাৰ্টি লেস হ'ব বুজি পাইছা Ka বেছি হলে অ্যাসিডিটি বাঢ়ে আৰু যদি pKa হয় because there is a negative charge সেই negative charge to কাৰণে pKa যদি বেছি হয় তেতিয়া হলে অ্যাসিডিক প্ৰপাৰ্টি লেস হয় সো তোমালোকে ধৰা দুটা অ্যাসিড দি আছে মই এটা Ha1 লিখিছো এটা Ha2 লিখিছো দুটা অ্যাসিড এটোৰ যদি কোৱা হয় যে pKa ভ্যালু হৈছে 3 আৰু এটোৰ কোৱা হৈছে pKa ভ্যালু হৈছে 7 নিদি বাৰু 8 দিছো তেতিয়া হলে সদায় জুনটোৰ pKa ভ্যালু লেস হ'ব হেতু হ'ব more acidic কাৰণ মই কলো যে এটো হৈছে ইনভাৰ্সলি প্ৰপোৰ্শনাল মই দেখাই দিও ইয়াত যেহেতু মই প্ৰপোৰ্শনালি সাইনটো আগতে ইউজ কৰিছো সো pKa is inversely proportional to acidic property আচ্ছা ঠিক আছে এনেকা নহয় acidic property by acidity is inversely proportional to pKa এটো মনত ৰাখিবা তাৰ মানে pKa যেতিয়া বাঢ়ে acidity কমে তাৰ মানে pKa যেহেতু এই দুটা pKa এৰ ভ্যালুৰ ভিতৰত কোনটো কম এটো হৈছে Ha1 ৰ কাৰণে যেহেতু কম তাৰ মানে ইয়াৰ এসিডিক প্ৰপাৰ্টি বেছি তাৰ মানে উল্টা সো হেতু তোমালোকে মনত ৰাখিবা সো হেতু হৈছে pKa এৰ অৰ্থ হৈছে হেতু তোমালোকে লাগিব factors affecting
acid and base strength তাৰমানে কি ফ্যাক্টৰছ ওপৰত ডিপেন্ড কৰিব the strength of acids and bases so ইয়াত কি হ'ব say for example আমি এটা আকৌ এসিড লৈছো ৰিএক্ট কৰিব ওয়াটাৰৰ লগত form আৰু it will form okay so ইয়াত তোমালোকে নিচা ধৰিব পাৰিছা HA হৈছে এটা এসিড আৰু ফলে হাইড্ৰোজেন আয়ন ফৰ্ম কৰিছে আৰু A- হৈছে কনজুগেট বেস হয়নে এতিয়া ফ্যাক্টৰছ কি ফ্যাক্টৰছ ওপৰত ডিপেন্ড কৰে ফাৰ্স্ট ইজ bond polarity তাৰমানে ধৰা আমাৰ ওচৰত HA এটো এসিড আছে জিমানে এই বন্ডডালৰ H মানে কি মানে প্ৰোটন এসিডে যেহেতু প্ৰোটন ডোনেট কৰে জিমানে এই বন্ডডালৰ পোলাৰিটি বাঢ়ি যাব হিমানে কি হ'ব এই প্ৰোটনটো এৰি দিয়াত এই এসিডটোৰ পক্ষে ইজি হৈ যাব তাৰমানে এটা ধৰা মই কৈলছো যে এইটো ধৰা এই যেটো A পাৰ্টটো আছে এটোটো পৰৰ হাইড্ৰোজেন হি পাৰ্টটো ইয়াৰ ধৰা ইলেক্ট্ৰোনেগেটিভিটি বাঢ়িলে ঠিক আছে ইলেক্ট্ৰোনেগেটিভিটি যদি বাঢ়ে তেতিয়া হলে বন্ডাল পোলাৰ হ'ব বেছিকে তাৰ মানে ইলেক্ট্ৰোনেগেটিভিটি বাঢ়িলে polarity of the bond will increase এই এৰোটো ওপৰলৈ দিয়া মানে ইনক্ৰিজ বুজাইছে আৰু তললৈ দিলে ডিক্ৰিজ বুজাব so polarity increase hobo so electronegativity বাঢ়িলে polarity increase hobo polarity increase হলে কি হ'ব এই বন্ডালৰ polarity increase হলে কি হ'ব এই যেটো electronegative element আসলে এই A2 নিজৰ পিনে এই ইলেক্ট্ৰনছ খিনি টানিব টানাৰ লগে কি হ'ব electronegative মানে জানা ইলেক্ট্ৰন নিজৰ ফালে টানাৰ লগে কি হ'ব এই প্ৰোটনটো এৰি দিয়াৰ সহজ হ'ব তো সেই কাৰণে কৈছে যে polarity বাঢ়িলে bond polarity বাঢ়িলে acid strength increase হয় so acid strength is directly proportional to ki likhu polarity of the bond so buzi pala eta dhora amar usorot HCl ase HBr HI iodide আৰু HF তো তোমালোকে জানা এইকেইটা হৈছে হ্যালোজেন্স ক্লোৰিন ফ্লোৰিন ক্লোৰিন ব্ৰোমিন আয়োডিন সো ফ্লোৰিন ক্লোৰিন ব্ৰোমিন আয়োডিন এইকেইটা ইনকা পিৰিয়ডিক টেবলৰ ওপৰলৈ গৈ থাকিলে ইয়াৰ ইলেক্ট্ৰোনেগেটিভিটি ইনক্ৰিজ হয় না ফ্লোৰিন ইজ দ্য মোস্ট ইলেক্ট্ৰোনেগেটিভ এলিমেন্ট এটা এই ক্ষেত্ৰত এই চাৰিটা যে আমি মলিকিউলছ আকিছিলো ড্ৰ কৰিছো এইকেইটাৰ ফ্লোৰিন তো হৈছে মোস্ট ইলেক্ট্ৰোনেগেটিভ তো মানে কি হ'ব এই বন্ডাল আটাতকে বেছি polar hobo fluorine so ki hobo HF will be the most acidic so ami jodi yak ko compare koru HF will be the most acidic fluorine or pisot chlorine ahibo so HCl ahibo next so next ahe HBr so next ahibo HI so egita hoise acid strength ami kene compare korim buisa so next ahibo amar another factor will be bond strength so bond strength মানে আকো ধৰা HA লৈছো আমি এই বন্ডাল জিমানে স্ট্ৰং হ'ব এটো বেৰ ইজি হয় বন্ডাল জিমানে স্ট্ৰং হ'ব H to এৰি দিয়াত হিমানে টান হ'ব so bond strength যদি increase হয় acid strength will decrease হয়নে acid strength will decrease so etu ar moi bujabole beleke na thake so okay next point ahile conjugate base stability conjugate base stability ইয়াৰ অৰ্থ কি বুজাইছে যে ধৰা
আমাৰ যেটো অৰিজিনাল আমি এই যে ৰিঅ্যাকশনত দিছিলো ইয়াৰ এইটো কনজুগেট বেস হয় না এইটো কনজুগেট বেসটো যিমানে ষ্ট্ৰং হ'ব সিমানে এই এসিডটো হ'ব এটা ষ্ট্ৰং এসিড কনজুগেট বেসটো যিমানে ষ্টেবল হ'ব নট ষ্ট্ৰং সো more stable the conjugate base is, more stabler will be the or stronger will be the acid है ना रवा एक second stronger will be the acid তাৰ মানে যদি মই বাকিখিনি ড্ৰ কৰি নাথাকো এটো ধৰা এনেকুৱা এটো হৈছে কনজুগেট বেস তো এই বেসটো যিমানে তাৰ মানে HA টো ভাঙি পিনে A minus হবৰ কাৰণে A minus হোৱাৰ পিছত A minus যদি বেছি ষ্টেবল হয় তাৰ মানে এই HA টোৱে বিচাৰিব হি যাতে নিজে ভাঙি পিনে A minus ফৰ্ম কৰে কাৰণ ই হৈছে মোৰ ষ্টেবল হয় না ই ইমানে বেছি ষ্টেবল that this will want to break down it will want to lose the proton so ই কিয় বিচাৰিব কাৰণ এই কনজুগেট বেস যেটো হি ফৰ্ম কৰিব হেতু হ'ব মোৰ ষ্টেবল so conjugate base to বেছি যদি ষ্টেবল হয় তাৰ মানে the acid যোৰ পৰা conjugate base to form হ'ব হেতু হ'ব the stronger acid so বুজি পালা হেখিনি কথা so this is where so আৰু এটা example দিছো ধৰা এটো আছে ঠিক আছে এটো এটা অ্যাসিড হয় এটো হৈছে কার্বক্সিলিক অ্যাসিড COOH C ইয়াত C থাকে COOH ঠিক আছে এটো COOH সো কার্বক্সিলিক অ্যাসিড টু যেতিয়া ব্রেক ডাউন হ'ব ই কি ফর্ম কৰিব এটো মাইনাস সাইন হয় আৰু ফলে H+ সো প্রোটন ডোনেট কৰিলে এটো অ্যাসিড হয় সো এই যে কনজুগেট এটো হৈছে অ্যাসিড হয় না এটো যদি অ্যাসিড হয় এটো আকৌ কনজুগেট বেস এই যে কনজুগেট বেসটো এটো হৈছে ষ্টেবল কিয় ষ্টেবল কাৰণ এই যে নেগেটিভ চাৰ্জটো আছে এই নেগেটিভ চাৰ্জটো ইট উইল আন্ডাৰগো আকৌ ৰেজোনেন্স পাইছা আগতে আপোনালোকে বহুত বাৰ সো এনেকে ৰেজোনেন্স আন্ডাৰগো কৰিব আৰু ৰেজোনেন্স যেতিয়া থাকিব তোমালোকে জানা যে ষ্টেবল হয় ৰেজোনেন্স থাকা মানে হৈছে মোৰ ষ্টেবল so তাৰ মানে কি ইয়াৰে এই যে কনজুগেট বেসটো আসলে কনজুগেট বেস will be very stable এটো ষ্টেবল হয় কাৰণে এই এসিডটোৱে প্ৰটোনটো ডোনেট কৰিবলৈ বিৰাট ইচ্ছা কৰে it will want to donate proton হেতু কাৰণে এই এসিডটো হৈছে it is a very strong acid carboxylic acids বোৰ সদায় strong acid হয় so বুজি পালা this is an example where the conjugate base stability works এটা ধৰ সাবা substituent effect on pKa the substituent effect on pKa মানে কিছুমান substituent acidity বা acidic property ওপৰত কেনেকে প্ৰভাৱ পেলায় সো তাৰে দুটা ধৰণৰ আছে এটা হৈছে withdrawing inductive effect so my example দিছো ধৰা আমাৰ ওচৰত আছে এটো কাৰ্বক্সিলিক এসিড হা সেটো এটো আমাৰ এটা ইথানোইক এসিড এটা কাৰ্বন থাকিব হয় না এটা ধৰা এই ইয়াত এটা আমাৰ সাবস্টিটিউয়েন্ট এটো জানা এসিডিক হয় বিৰাট সো ইয়াত আমাৰ সাবস্টিটিউয়েন্টস থাকিব সে ফৰ এক্সাম্পল ইয়াত এটো CH2 লগত আছে আমাৰ আকৌ ধৰা Cl আৰু মেবি এক্সাম্পল মই এটা আৰু কাৰ্বনটো ড্ৰ কৰি নাথাকো বাৰে বাৰে ধৰা এনেকে এটা কাৰ্বন আছিল তো সো ইয়াত ধৰা Cl আছিল আগৰবাৰ এবাৰ ধৰা F দিছো ফ্লোৰিন এতিয়া
যদি আমি এই তিনিটা কম্পেয়াৰ কৰোঁ সো ইয়াত কি হ'ব এই যদি এই যে প্ৰথমটোতে ধৰা এইটোত ধৰা এইটো ক্লোৰিন আছে ক্লোৰিনটো তোমালোকে জানা ইট ইজ হাইলি ইলেক্ট্ৰনেগেটিভ এইটো উইথড্ৰয়িং প্ৰপাৰ্টি আছে তো কি হ'ব ক্লোৰিনে নিজৰ পিনে এনেকৈ ইলেক্ট্ৰনছবোৰ টানিব হয়নে ইলেক্ট্ৰন টানিলে কি হ'ব এই যিটো বণ্ড আছিলে সেই বণ্ডটো উইক হৈ যাব হয়নে OH বণ্ডডাল উইক হৈ যাব এই বণ্ডডাল যিমানে উইক হৈ যাব H+টো সিমান ইজিলি আমি H+টো সিমান ইজিলি ডোনেট কৰিব পাৰিব তাৰ মানে কথাটো কি বুজাইছে যে এই এলিমেণ্টটো এই সাবষ্টিটুৱেণ্টটো যিমানে বেছি ইলেক্ট্ৰনেগেটিভ হ'ব সিমানে বেছি এচিডিক হ'ব যিটো এজ এ হোল এটা এচিড আছে সিমানে বেছি এচিডিক হ'ব এতিয়া আমি এই তিনিটা যদি কম্পেয়াৰ কৰোঁ প্ৰথমটোত আছে নে ইলেক্ট্ৰনেগেটিভ এলিমেণ্ট নাই ই অনলি CH3 আছে দ্বিতীয়টোত আছে CH2 লগত Cl আছে তৃতীয়টোতো আছে এফালে CH2 আছে আৰু এফালে F আছে এটা তোমালোকে জানা ফ্লোৰিন আৰু ক্লোৰিনৰ মাজত কোন বেছি ইলেক্ট্ৰনেগেটিভ ফ্লোৰিন ইজ মোৰ ইলেক্ট্ৰনেগেটিভ হয়নে মোৰ ইলেক্ট্ৰনেগেটিভ এতিয়া সেইকাৰণে ফ্লোৰিনে বেছিকৈ ইলেক্ট্ৰন উইথড্ৰ কৰিব নিজৰ পিনে তেতিয়া এই H2 বেছি ইজিলি উইথড্ৰ কৰিব পাৰিব তাৰ মানে ডোনেট কৰিব পাৰিব তাৰ মানে দিছ ইজ মোৰ এচিডিক দেন মই যদি এইটো 2 দিওঁ এইটো 3 দিওঁ 3 will then be the next higher acidic and the last will be number 2 the first one karon first to কোনো ধৰণৰ ইলেক্ট্ৰনেগেটিভ এলিমেন্ট নাছিলে তো তাৰ এসিডিক প্ৰপাৰ্টি একো এফেক্ট নহয় এতিয়া আমি ঠিক তেনেদৰে তোমালোকৰ কিছুমান কেতিয়াবা কোৱেশ্চন আহিব পাৰে মই আকৌ কাৰ্বক্সিলিক এসিডৰ এক্সাম্পলে লৈছোঁ এই তিনিটা দিছোঁ ইয়াত Cl দিছোঁ ইয়াত Cl দুটা দিছোঁ ইয়াত Cl তিনিটা দিছোঁ এইটো বিৰাটেই ইজি এইটো হ'ব আটাইতকৈ বেছি এচিডিক হয় নাই এইটো নেক্সট এচিডিক আৰু এইটো আটাইতকৈ কম এচিডিক সো এইটো বুজি পালা আৰু তেনেকুৱা আৰু এটা এক্সাম্পল দিওঁ ইয়াত ধৰা Cl আছে ইয়াতো আছে Cl ইয়াতো আছে Cl এতিয়া তোমালোকে মন কৰিবা Cl টো প্ৰত্যেকটো কাৰ্বক্সিলিক এসিডৰ ভিতৰত কোনটো Cl ৰ প্লেসমেন্টটো কোট আছে এইটো আছে কাৰ্বন এইটো যদি কাৰ্বন নম্বৰ 1 এইটো কাৰ্বন নম্বৰ 2 এইটো 1 2 3 হয় নাই এইটো 1 2 3 4 সো আটাইতকৈ দূৰত ক্লোৰিনটো কোট আছে ইয়াত আছে ইয়াত আটাইতকৈ ওচৰত আছে হয় নাই তো যিমানে বেছি ওচৰত থাকিব তাৰ উইথড্ৰয়িং পাৱাৰটো বেছি হ'ব তাৰ মানে ই হ'ব আটাইতকৈ ই হ'ব মোষ্ট এচিডিক কাৰণ ক্লোৰিনটো আটাইতকৈ ওচৰত আছে আৰু ইয়াতে ক্লোৰিনটো আটাইতকৈ দূৰত আছে সো ইট উইল বি লিষ্ট এচিডিক বুজি পালা আৰু ই হ'ব মাজত সো এইটো হৈছে উইথড্ৰয়িং কেপাচিটি উইথড্ৰয়িং যদি আমাৰ কিবা এলিমেন্ট থাকে এটা ধৰা আমাৰ ডোনেটিং কিবা ইন্ডাক্টিভ ডোনেটিং যদি কিবা কম্পাউণ্ড থাকে তো সে ফৰ এক্সাম্পল আকৌ আমি কাৰ্বক্সিলিক এসিডে মই দেখুৱাইছোঁ এইটো হৈছে CH3 তো CH3 জানা CH3 সদায় +I ইফেক্ট দেখুৱায় ইন্ডাক্টিভ ইফেক্ট এইটো পাইছা বহুত বাৰ কৈছোঁ মই তোমালোকক এইটো হৈছে ইলেক্ট্ৰন পুশ কৰে ইলেক্ট্ৰন যেতিয়া পুশ কৰিব ইলেক্ট্ৰন ডেন্সিটি বাঢ়িব তেতিয়া তাৰ কি হ'ব এই যে প্ৰোটন ডোনেটিং কেপাচিটিটো কমি যাব সো মোৰ ইন্ডাক্টিভ ইফেক্ট যদি হয় তেতিয়া হলে লেস এসিডিক হয় লেস এসিডিক সো আমি যদি ধৰা এটোটো ফার্স্ট মলিকিউলটো ললো সেকেন্ড এটো ললো আর থার্ড ললো এটো এতিয়া মই এটা A B C এই তিনটা নেমিং কৰিছো সো ইয়াত হ'ব ইন্ডাক্টিভ ইফেক্ট দেখাব এটা CH3 ইয়াত কি আছে CH3 CH2 আছে CH3 আছে এটোত আছে CH ইয়াত এটো CH না C আছে ইয়াত তিনিটা CH3 আছে হয়নে
যিমানে বেছি CH3 থাকিব সিমানে বেছি ইলেক্ট্ৰনকে পুশ হ'ব আৰু সিমানে বেছি ইলেক্ট্ৰন ডেন্সিটি বাঢ়িব আৰু ই ভাঙিবলৈ বা ব্ৰেকডাউন হ'বলৈ তাৰ বেছি প্ৰবলেম হ'ব সো আটাইতকৈ বেছি ইন্ডাক্টিভ ইফেক্ট ইয়াত দেখুৱাইছে সো C will be the least acidic তাৰ পিছত আহিব এইটো B আৰু most acidic হ'ব A ইয়াৰ ভিতৰত most acidic A হয় সো এইটো হৈছে প্লাস I ইফেক্ট দেখুৱায় বুজিছা প্লাস I ইফেক্ট যেতিয়া দেখুৱাব তেতিয়া acidic property ডিক্ৰিজ হ'ব যিমানে বেছি প্লাস I ইফেক্ট দেখুৱাব সিমানে বেছি ডিক্ৰিজ হ'ব the acidic property সো বুজি পালা ইমানখিনি আৰু এটা কথা ক'ব পাৰো তোমালোকক এটা বেসিক প্ৰপাৰ্টি আচ্ছা বেসিসিটি নৰ্মাল আৰু এটো ধৰা আমি এমোনিয়া লৈছো এটো মই পঢ়াইছো আসলতে সাগে আগতে মোৰ লাগিছে এটো এমোনিয়া এটো যদি আমাৰ এমোনিয়া জানা আচ্ছা ইয়াৰে আমাৰ কি কৈছিলো যত লোন পেয়াৰ ডোনেশন হ'ব হেতু হ'ব বেসিক হয় না লোন পেয়াৰ যদি ডোনেট কৰে এটো হ'ব বেসিক বেস হয় এতিয়া যদি যিমানে বেছি এই লোন পেয়াৰটো अवेलेबल হ'ব ফৰ ডোনেশন সিমানে বেছি বেসিসিটি বাঢ়িব এতিয়া এটো হৈছে এটা প্ৰাইমাৰী এমিন এতিয়া যদি আমি আৰু এনেকুৱা এমিন লওঁ ধৰা এটো CH3 NH2 আচ্ছা তো নেক্সট মই ললো CH3 এটো NH আৰু এটা হৈছে CH3 এই মাত্ৰ মই কৈ আহিছো যে CH3 গ্ৰুপ বুৰে কি দেখুৱা প্লাস I ইফেক্ট প্লাস I মানে ইলেক্ট্ৰন পুশ কৰিব সো ইলেক্ট্ৰন পুশ ইয়াত হৈছে এইকিটাত হৈছে আৰু ইয়াত তিনিটা হৈছে আৰু এইটো মলিকুলত ইলেক্ট্ৰন পুশ বা কোনো ধৰণৰ ইলেক্ট্ৰন পুশ হোৱা নাই সো ইয়াত কি যিমানে ইলেক্ট্ৰন বেছি পুশ কৰিব তেতিয়া কি হ'ব এই নাইট্ৰজেনৰ ওপৰত ইলেক্ট্ৰন ডেন্সিটি বাঢ়িব এই ইলেক্ট্ৰনৰ ডেন্সিটি বাঢ়ি যাব বা ইয়াৰ ইলেক্ট্ৰন ডেন্সিটি নাইট্ৰজেনৰ চাৰিফালে বাঢ়ি যাব তেতিয়া কি হ'ব ইলেক্ট্ৰনটো ডোনেট কৰিবলৈ ইট উইল বি ইজিলি ডোনেট কৰিব পাৰিব সো যেতিয়া ইজিলি ডোনেট কৰিব পাৰিব তেতিয়া কি হ'ব তাৰ বেসিসিটি বাঢ়িব সো তাৰ মানে কি ইয়াৰ ইন প্লাস I ইফেক্ট যদি বাঢ়ে তেতিয়া হলে বেসিসিটি ইনক্ৰিজ হ'ব বুজি পালা তাৰ মানে মই যদি 1 2 3 4 নাম্বাৰিং কৰো 4 ইজ দ্য মোস্ট বেসিক তো CH আকৌ এটো নাম্বাৰ 3 টো যদি সোয়া দুটা CH3 গ্ৰুপ আছিল ইয়াত নেক্সট হ'ব 3 আৰু নেক্সট হাইয়েষ্ট বেসিক উইল বি 2 আৰু লিষ্ট বেসিক উইল বি নাম্বাৰ 1 সো বুজি পালা তোমালোকৰ যদি কিবা ডাউট থাকে মোক ক'ব পাৰিবা মেসেজ কৰি পিনে বা ফোন কৰি পিনে বা এনিথিং মেসেজ কৰি পিনে ক'ব পাৰিবা আৰু তোমালোকৰ মেবি আৰু কিবা কিবি লাগিব পাৰে মই তোমালোকে চাই লবা কিতাপত আছে তোমালোকৰ ওচৰত তো yeah thank you bye